ยบีฮูเรบีรีนาโอยปารเอบีฮูทาเกมาเนบีฮูเกบีนาบาโอยโอยบีฮูโกเลบีนาบากาโอ้ยบีฮูบีฮูบีฮูติโอยอามาร์บีฮูตินิติโอยคาร์ตีบีฮูกองาลิโอยมาขอร์บีฮูบูกาลิโอยบ่ฮากอตเต่บ่ฮากอตเต่เดมาลีโครุโอ้ยกบฟุลฟุลิเลบีฮูบีฮูบีฮูติโอยนาฮอร์ฟุลฟุลิเลบีฮูบีฮูบีฮูติโอยโอ้ยกอสเซบเนฮอลาเลปาเต่เอบีฮูบีฮูBihutiyo, amar bihuti nitiyo, kati bihu kongaliyo, maghor bihu bhugaliyo, bohagote, bohagote, dhemali koru. Boria, enedore bihur ayujan hokolute etia bihur poribek dekhibole pua goise, hokoluke rongali bihur khubhesa janaisu aru Srimoyi. আজি খণ্ডলৈ স্বাগতম জনাইছো মই প্ৰিয়াংকা আপোনাল সকলোকে বহাগ বিহুৰ শুভেচ্ছা জনাইছো আপোনালোকলৈও আমি শুভেচ্ছা জনালো হ্যাপি বিহু কি নাম দিম মাতিম গোষ্ঠীৰ সজনত আয়োজন কৰা হৈছে ৰঙালী বিহুৰ বিশেষ আয়োজন তেওঁলোকে খুব ধুনীয়াকে এখন নাটৰ আয়োজন কৰিছে গোটেই বিহুৰ আমাৰ যিখিনি পৰম্পৰা আমি যিখিনি পৰম্পৰাগতভাৱে কৰি আহিছো বিহু বুলি ক'লে সেই সকলোখিনি তেওঁলোকে কৰি দেখুৱাব নতুন প্ৰজন্মৰ কাৰণে কেনেকৈ কি কৰে কাৰণ আজিকালি প্ৰায়ে দেখা পোৱা যায় আমি যদিও কৰোঁ কিন্তু সেই গাঁৱৰ যিটো পৰিৱেশ আমি নাপাওঁ বিশেষকৈ চহৰত থকা মহানগৰীত থকা লোকসকলে সেই গাঁৱৰ পৰিৱেশটো মিছ কৰে গতিকে তেনে এটা পৰিৱেশ তেওঁলোকে এই অঞ্চলৰ মহিলাসকলে এটা ফুটাই তুলিবলৈ যত্ন কৰিছে হয়নে সঁচাকৈয়ে আজিকালিতো আমাৰ সকলোতে আধুনিকতা আহিলে গতিকে আমাৰ বিহুত আমি মানে আজিকালি নতুন প্ৰজন্মই হয়তো সেইবিলাক নাজানে আমি এতিয়া ভাবিছোঁ আমি অলপ মানে এইখিনি গৰু বিহুত কেনেকৈ কি কৰে মানুহ বিহুত কেনেকৈ কি কৰে আমি সেইখিনিকে অকণমান ৰাইজৰ আগত দাঙি ধৰিম বুলি আমি প্ৰয়াস কৰিছোঁ গতিকে সকলোৱে আশা কৰিছোঁ সকলোৱে এইখিনি মানে আনন্দেৰে আঁকোৱালি ল'ব আপোনালোকে এখন নাটৰ প্ৰস্তুতি কৰিছে নহয় জানো নাট এখন ঠিক নাট নহয় আমি অলপ সংলাপ দি পেলাই তেনেকৈ সেইটোকে বুজাব খুজিছোঁ মানে বস্তুখিনি কেনেকৈ কি হয় আমি সেইখিনিকে কৰিম বুলি হয় চুটি নাট চমু নাট চমু তেনেকুৱাকৈ একেবাৰে চমু নাটৰ আভাসত আমি সেইখিনি দেখাব খুজিছোঁ কেনেকৈ কৰে আচলতে সেইখিনি এতিয়া মোৰো মনত পৰে যেতিয়া আমি সৰুতে আছিলোঁ আইতা ককাৰ লগত আছিলোঁ তেতিয়া আমি সকলোৱে সেই গৰু বিহু ক'লে গৰু পিছে পিছে দৌৰিছিলোঁ এই কি কয় গৰু চাত দিয়া কয় নহয় জানো চাত দিয়া গৰু কাবেলি জাক দিয়া আৰু নদীৰ কাষত গৈ পেলাই আমিও সৰু থাকোঁতে আমাৰ সকলোৱে দেউতা খুৰাহঁতে গৰুক পথাৰত নি পেলাই নদীত নি পেলাই গৰুক নোৱাই ধুৱাই গা পা ধুৱাই আবেলি হ'লে নতুন পঘা দিয়ে জাক দিয়ে পিঠা দিয়ে গতিকে আমিও ইমানখিনি কৰিব নোৱাৰিলোঁ আমি অলপ আভাস দিব খুজিছোঁ আভাস দিব খুজিছে সেই পৰিৱেশটো আমি এতিয়া মিছ কৰোঁ এতিয়া বহুদিন দেখা নাই পোৱা নাই পাহৰি যোৱাৰ নিচিনা হৈছোঁ কিন্তু সেইখিনি যাতে আকৌ সকলোকে মনত পৰে বা নতুন প্ৰজন্মইও জানে তাৰ বাবে তেওঁলোকে এটা প্ৰয়াস কৰিছে গতিকে আহক আমি তেওঁলোকৰ সেই প্ৰয়াসখিনি সেই চমু নাটখন উপভোগ কৰোঁ প্ৰথমতে আমি এতিয়া আমাৰ গৰুৰ মানে গৰুৰ কাৰণে যিখিনি কাম কৰা হয় গৰু বিহুৰ আয়োজনখিনি আমি এটা সেইখিনি দেখুৱাব খুজিছোঁ ঠিক আছে তেন্তে আমি আৰম্ভ কৰোঁ অহে দৈ অ ৰঙালী আমাৰ কৰিবলগীয়া বহুত কাম আছে আহত আহ আমি সৌ তাতে গৈ গৰু চাত তৈয়াৰ কৰোঁগৈ আহত আহ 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 লগাইছো লগাইছো মায়ে সৰু বাপে সৰু তই হবি বৰ সৰু অ নহয় তই আহ
লাড়ু পিঠা বনা আনিছ নে নাই গৰুক নোৱাই ধুৱাই মা হালধিয়ে নোৱাই ধুৱাই গধূলিলে নতুন পঘাটি বান্ধিব নালাগিব জানো দুৱাৰ মুখত এখন এটা জাক প্ৰস্তুত কৰিব লাগিব মই লক্ষ্মীক বিহুৱান ববলৈ দিছিলো এইয়া লক্ষ্মী আহিছে চাগে তাই বিহুৱান লৈ আহিছে চাগে গম পাইছে নে বাইদেউ ভালেই কৰিলে যোগাৰ কৰিছা আমি আলোচনাতে বহু অলপমান হয় হয় বৰ ধুনীয়া হৈছে দেই গামোচাখিনি বৰ ধুনীয়া হৈছে দেই গামোচাকেইখন বাৰু ৰচোন সৌজনী মালতীয়ে জেতুকা আনিছে হ'বলা আমিতো জেতুকা ল'ব লাগিব চবে লাগিব লাগিব আপোনালোকে পালেনে অকমান অকমান লৈ পালো পালো কোনে কোনে পোৱা নাই লৈ লোৱা এইয়া চা কি ধুনীয়া হৈছে চাহ জেতুকাখিনি কেনেকৈ ধুনীয়া হৈছে বাপৰে বাপ আমাৰ কি ধুনীয়াকৈ বটি আনিছে জেতুকাখিনি তেতিয়াহ'লে আজি এতিয়া আমাৰ বিষয়বস্তুটো আছিলে আমিনো কাইলৈ কেনেকৈ আমাৰ এই বিহুটো চলিয়ে আছে এতিয়া গৰু বিহু আকৌ আমি মানুহ বিহুটোনো কেনেকৈ পালন কৰিম আমি এটা তাৰে আলোচনাৰ বিষয়বস্তু সেয়ে আছিলে নহয় জানো আজিতো গৰু বিহু হ'লেই কাইলৈ মানুহৰ বিহু কাইলৈ আমি ৰাতিপুৱা সোনকালে উঠি মা হালধিয়ে ধুনীয়াকৈ গা পা ধুই সকলোৱে ডাঙৰক আমি সেৱা জনাই বয়সস্থজনক সেৱা জনাই আমি সকলো নামঘৰলৈ গৈ তাত থাপনাত এখন গামোচা দি তাতে সেৱা ল'ম যেন বছৰটো সকলোৱে ভালে কুশলে তেতিয়াহ'লে আজি আমাৰ নহয় তেতিয়াহ'লে আজি আমাৰ এইখিনি শেষেই হৈছে আমি এতিয়া সকলো ঘৰাঘৰি যাম কাৰণ আমাৰ আবেলিলৈ আকৌ গৰুৰ কামখিনি চাট বনোৱা গৰুৰ এই জাক এটা দিব লাগিব সকলোৰে ঘৰে ঘৰে পিঠা পনাও দিব লাগিব গতিকে আমি এতিয়া ঘৰে ঘৰে যাম দেই কেৱল ষ্ট্ৰং নহয় মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড channels 15 languages 26 states 1200 plus reporters 67 plus crore viewers India's largest news network News 18 network আমাৰ এই বয়োজ্যেষ্ঠ আইসকল বহি আছে তেখেতসকলক এটি সেৱা জনাই আমাৰ নামঘৰত আমি অকণমান নাম কীৰ্তন কৰোঁগৈ আজি এই বিহু পবিত্ৰখনত বলো অ'
হরি ভাল বোলো নমো নমো নারায়ণ প্রসন্ন হৈক হৈক কৰিকক মায়ক নিজান আপোনাৰ মহিমা আপুনি বেকত কৰি জীৱক কৰা পৰিত্ৰাণ হে প্ৰভু ভগৱন্ত তেওঁলোকে আজি ইয়াতে নতুন বছৰ বুলি ইয়াতে সেৱা ধৰিছে তাতে যদি কিবা গ্ৰহ দুখ কাল দুখ দ্ৰব্য দুখ আছে সকলো দুখৰ পৰা পৰিত্ৰাণ কৰি নতুন বছৰটো যেন তেওঁলোকৰ ভালে কুশলে যায় এনেখিনি প্ৰাৰ্থনা অ' হৰি এনেকৈ জ্যেষ্ঠজনক সেৱা জনাই বিহুৰ দিনটো আৰম্ভ কৰোঁ আমি সকলোৱে আৰু সেইখিনি আমাক দেখুৱালে কেনেকৈ দিনটো আৰম্ভ কৰা হয় ডাঙৰজনক তামোল পাণ দি পেলাই সেৱা কৰিলে শৰাই দি পেলাই সেৱা কৰিলে তাৰপিছত এতিয়া নাম হয় তাৰপিছত এতিয়া আমি এটি দিহানাম গাম তাৰপিছত আমি আৰু আমাৰ মানে বিহুৰ আনন্দতে আমি গছৰ তলতে এটি বিহু বিহু নাচিব গতিকে যিখিনি নিয়ম আছে সেইখিনি কৰি উঠি সকলোৱে আনন্দ ফূৰ্তি কৰিব বিহু নাচিব সকলোৱে মিলি সেইখিনিয়ে আমাৰ বিহুত আমাৰ কাম আমি সকলোৱে কৰোঁ ঠিক আছে তাৰপিছত সকলোৱে ফূৰ্তি কৰিম এনেও বহাগ বুলি বহাগ মাহৰ এই সময়খিনিত ভালেই লাগে সকলোৱে ফূৰ্তি নাচো নাচো সকলোৰে লাগিয়ে থাকে ঠিক আছে তেনেহ'লে আমি এতিয়া নামেৰে আৰম্ভ কৃষ্ণ কৃষ্ণ হৰি হৰি ও ৰাম ও ৰাম কৃষ্ণ কৃষ্ণ আজি প্ৰকৃতিয়ে ৰং ৰূপ ফলালে ঢোল পে পাইল গালে মা
সকলো সাজু হৈছে জেং বিহুৰ বাবে গতিকে আহক আমি উপভোগ কৰোঁ জেং বিহু বসন্ত আহিলে এ কুলিয়ে বিনালে ওই গছে বনে হলা লে ওই পা এই অসমৰ জিয়ৰী অসমৰ বুৱাৰী ওই ততে নাইকি আগা ওই উজনি ঐ নামনি লকনি উঠেনো খলকনি বিহুটি ঐ আহিলে বিহুটি ঐ আহিলে বুলি আজৈ চৰাইদেউ ঐ জেৰেঙা শিৱসাগৰ নাজিৰা শিৱসাগৰ নাজিৰা নাম ডাঙৰ শিলৰে নাম ডাঙৰ শিলৰে সাকু ঐ জয়সাগৰ জয়দৌল শিৱসাগৰ শিৱদৌল শিৱসাগৰ শিৱদৌল ৰংঘৰৈ কাৰেংঘৰ ৰংঘৰৈ কাৰেংঘৰ তাত ঐ জেৰেঙা ঐ পথাৰত সতীনো জয়মতীয়ে সতীনো জয়মতীয়ে তেজিলে ঐ নিজৰে তেজিলে ঐ নিজৰে নাম চুৰাতেৰে কোবালে গৰম পানী ঢালিলে গৰম পানী ঢালিলে নকলে ঐ স্বামীৰে নকলে ঐ স্বামীৰে নাম এই বৰঘৰৰ মুধতে এই গগনা বজালো ঐ শাহুৱাই শুন কিয় হাহুৱাই শুনি ঐ মিচিকিয়াই হাঁহি লে ঐ বোৱাৰী ধেমেলিয়া বুলি গগনা আৰণি গগনা পুৰণি ঐ গগনা পুৰণি ঐ গগনা কিহেৰে গগনা কিহেৰে বাওঁ আজৈ দুফালে দুচতি মাজতে এচতি ঐ মাজতে এচতি ঐ উশাহৰে টিপতে উশাহৰে টিপতে বাওঁ ঐ এদেহি এদেহি চৰাই তুলিলে হায় হাৰি যাবি ঐ এদেহি এদেহি চকুৰি পোৱালি ঐ এদেহি এদেহি গছৰ নোডাল শুৱনি কৰিনো শালি জাপি ঐ ভাঙোনো শালি কাঠি ঐ চকুনো ফুলে কাহি ঐ নিয়ৰতে নিয়ৰতে তিয়াই যাওঁ বৰিনো শালি জাপি ঐ চাচোনো ফুলৰ কাঠি ঐ বাচোনো ফুলে পাহি ঐ নিয়ৰতে নিয়ৰতে তিয়াই যাওঁ চৰি ঐ অকলা টেঙাটি ই অকলে নেখাবি ঐ অকলে নেখাবি ঐ আমাকো এচকল আমাকো এচকল দিবি ঐ জেং বিহু গাবলৈ ঐ অকলে নেযাবি ঐ অকলে নেযাবি ঐ আমাকো লগতে আমাকো লগতে নিবি আজৈ বিহু আনন্দীয়া ঐ ঐ বিহু বিনন্দীয়া ঐ বিহু বিনন্দীয়া ঐ বিহুৰে অমিয়া বিহুৰে অমিয়া আমাক আজৈ বিহু থাকে মানে ঐ বিহুকে বিনাবা ঐ বিহুকে বিনাবা ঐ বিহু গ'লে বিনাবা বিহু গ'লে বিনাবা
ওই জেরেঙ্গা পথারত ধানে দাই আছিলু ওই ঘিলা সকলিয়া মুঠি ওই ঘিলা সকলিয়া মুঠি এই শহুরর পুতেকে ধাননি দেখা পাই লগাই ললে ডিঙিতে হে জরি নুহালি জাপি ঐ চাচুনু ফুলর কাঠি ঐ বাচুনু ফুলে পাহি ঐ নিয়রতে নিয়রতে তিয়াই যা ভৰি নুহালি জাপি ঐ চাচুনু ফুলৰ কাঠি ঐ বাচুনু ফুলে পাহি ঐ নিয়রতে নিয়রতে তিয়াই যা ভৰি নুহালি জাপি ঐ চাচুনু ফুলৰ কাঠি ঐ বাচুনু ফুলে পাহি ঐ নিয়রতে নিয়রতে তিয়াই যাও ভৰি ঐ বিহুতি নামেৰে ঐ তিনিটি আখৰে ঐ কোনে লিখি থলে ঐ শিলৰ এই মামৰে উন ধৰে এই ঘূণে উন ধৰে ঐ ঐ থাকিল অসমীয়া প্ৰাণ। খুব সুন্দৰ পৰিৱেশ এটা দিবলৈ যত্ন কৰোঁ যিকোনো অকেজনতে। আজিও বিহুৰ পৰিৱেশ সকলোখিনি আঁতি গুৰি মাৰি কি নাম দিম মাতিম গোষ্ঠীৰ সজনত দেখুৱালে। মীৰা বাইদেউ আগভাগ প্ৰত্যেকবাৰ লৈ আহিছে, এইবাৰো যিমান পাৰোঁ ল'বলৈ যত্ন কৰোঁ। আৰু মই সদায় আমাৰ মানে মানুহখিনিক অকণমান আগবঢ়াই নি তেওঁলোকে যাতে সকলোৱে আনন্দ উপভোগ কৰিব পাৰে মই সেইখিনিকে সদায় যত্ন কৰি আছোঁ আৰু পৰালৈকে কৰি থাকিম। সকলোকে বহাগ বিহুৰ শুভেচ্ছা জনাইছোঁ, সকলোকে সকলোৱে একেলগে, হয় হয় হেপী বিহু। আৰু তোমালৈও আমি শুভেচ্ছা জনালোঁ, লগতে আমাৰ কেমেৰা তেখেতলৈও আমি শুভেচ্ছা জনালোঁ, লগতে নিউজ এইটিনৰ সমূহ কৰ্মকৰ্তালৈ আমি ৰাঙলী বিহুৰ উলগ জনালোঁ। বহুত বহুত ধন্যবাদ জনাইছোঁ, সকলোকে লগ পালোঁ, খুব ভাল লাগিছে। আৰু বিহুৰ সময় সকলোৱে এনেদৰে নাচি থাকক, আনন্দ কৰি থাকক, ফূৰ্তি কৰি থাকক, খুব ভাল লাগিলে, সুন্দৰ সময় আপোনালোকৰ সৈতে অতিবাহিত কৰিলোঁ। পুনৰ এবাৰ সকলোকে বহাগ বিহুৰ শুভেচ্ছা জনাইছোঁ, সকলো দৰ্শককে শুভেচ্ছা জনাইছোঁ, আৰু মই প্ৰিয়াংকাই আজিৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। হেপি বিহু। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ।